কোকৰাঝাৰ সোমাইছোঁ ইয়াতে পুৰা বানপানী বাপৰে বাপ পুৰা পানী দেখোন পুৰা বানপানী হৈ গৈছে পুৰা ডুবি আছে পুৰা পানী এইবিলাক জাগা আগতে নুডুবে এইবাৰে ডুবিছে বাপৰে পুৰা পানী ৰে এই বিশাল মেগা মাৰ্টৰ কাষত বিশাল মেগা মাৰ্ট তাৰ কাষত এবাৰ আমি ইফালে টাউনৰ ইফালে নাযাওঁ চিধা যোৱাটো ঠিক নহ'ব বিকজ বহুত বেছি ফ্লাড হৈ আছে ইফালে আমি ইফালেদি যোৱা বেছি ভাল হ'ব নেকি লেফ্ট টাৰ্ণ দি বাপৰে বাপ বহুত বেয়া চিটুৱেশ্যন বহুত বেয়া চিটুৱেশ্যন মানে ঘৰে ঘৰে পুৰা ফ্লাড হৈ গৈছে না দেটছ ৱাই গাড়ীবিলাক চব বাহিৰত ৰাখিছে এইবিলাক ঘৰবিলাক ডুবি গৈছে একচুৱেলি এতিয়া গেৰেণ্টি আছাম অইলৰ এইফালেতো পুৰা ফ্লাড দিলে ভাল আছে বাপৰে কি গাত বহুত মস্ত গাত হৈ গৈছে এইবিলাক চাওক আমি এই বাজাই হোটেলৰ ওচৰৰ ৰাস্তাটো লৈছোঁ বাজাই হোটেলৰ ওচৰৰ ৰাস্তাটো লৈছোঁ এইটো বাজাই হোটেল তাৰ ওচৰৰ ৰাস্তাটো তাৰ কাষেৰে ৰাস্তাটো লৈছোঁ মানে ইমান বাপৰে বাপ ক'ব গ'লে গোটেই কোকৰাঝাৰ ডুবি গৈছে গোটেই কোকৰাঝাৰ কিছুমান আমাৰ ঘৰলৈ অল্টাৰনেটিভ ৰাস্তা কিছুমান লৈ আছোঁ যিটো ৰাস্তা দি অলপ পানীটো কম হয় সেইখিনি লগে কিন্তু সেইবোৰ ৰাস্তাটো পানী হৈ আছে আমি যদি ইফালে চিধা গুচি গ'লো মেইন ৰাস্তা দি বাপৰে গোটেই ডুবি গ'লে গাড়ী বহুত ফ্লাড হৈ পেলাই এতিয়া আমি এই অল্টাৰনেটিভ ৰাস্তাটো ইউজ কৰিছোঁ লেটছ হোপ ফৰ দ্য বেষ্ট এইখিনিতো পানী নহয় জানো পানী নাই যাব পাৰে এয়া আমি ঘৰৰ এই ৰাস্তা পালোহি